নমস্কাৰ, মই জেকজান আৰজে সৰুপেটা আৰজে ষ্টুডিঅ'ৰ পৰা আজি মই আপোনালোকক এটা সৰু কাহিনী আবৃত্তি আৰু কথাৰে শুনাবলৈ চেষ্টা কৰিম। আৰু এই কাহিনীটো লিখি পঠিয়াইছে আমালৈ নলবাৰীৰ টাউনৰ পৰা সুমন কলিতাদেৱে। বহুত বহুত ধন্যবাদ সুমন কলিতা, আপোনাৰ কাহিনী আমি আবৃত্তি আৰু কথাৰে বুজাবলৈ চেষ্টা কৰিম আমাৰ শ্ৰোতামণ্ডলীক। তেনেহ'লে আৰম্ভ কৰোঁ আজিৰ প্ৰথম খণ্ড সুমন কলিতাদেৱৰ এটা গাঁৱলীয়া পৰিয়াল। মানুহজন ইমানেই ভাল গুণৰ যে ব্যক্তিগত কোম্পানী এটাত মজদুৰৰ কাম কৰি কৰি এদিন তেখেতৰ নাম কোম্পানীৰ মেনেজাৰত উপঙি উঠিল। গুড মৰ্ণিং, কংগ্ৰেচুলেচন। হাতৰ হাতুৰি আৰু কপালৰ ঘাম আঁতৰি নিজাববীয়াকৈ এ চি অফিচত হাতত কলম আৰু টেবুলৰ সন্মুখত তেখেতৰ নাম জীৱন কলিতা। তেখেতৰ বয়স 37 বছৰ আৰু সেই সময়ত তেখেতৰ পত্নী দিশামণি কলিতা, তেখেতৰ বয়স 32 বছৰ আৰু তেখেতৰ দুজন ল'ৰা আছিল, এজনৰ নাম বিক্ৰম কলিতা আৰু আনজনৰ নাম অৰ্ণৱ কলিতা। ডাঙৰ হ'ল বিক্ৰম আৰু সৰু অৰ্ণৱ। সেই সময়ত বিক্ৰমৰ 8 আৰু অৰ্ণৱৰ 5 বছৰ আছিল। দৰিদ্ৰতাৰ পৰা পাখি মেলা সেই চাৰিজনীয়া পৰিয়ালটো সকলোৰে চিনাকি হৈ পৰিল। ল'ৰা দুজনক ইংৰাজী মিডিয়াম স্কুলত এডমিশ্যন দি জীৱন কলিতাৰ জীৱনত যেন সুখৰ সীমাই নাই। ৰাতিপুৱা উঠি ল'ৰা দুজনৰ লগত মৰ্ণিং ৱাক, একেলগে ব্ৰেকফাষ্ট, তাৰপিছত অফিচত যোৱা সময়তে ল'ৰা দুজনক ৰাস্তাতে স্কুলত এৰি থৈ যোৱা আৰু অফিচৰ পৰা উভতি অহাৰ সময়ত ল'ৰা দুজনক একেলগে ঘৰলৈ লৈ অহা পৰিৱেশে যেন জীৱন কলিতাৰ জীৱনত নতুন ৰং সানিছে। যেতিয়াই বাপেক পুতেক তিনিজনে একেলগে ঘৰৰ পৰা বাহিৰত ওলাই আহে, তেতিয়াই অকলে থকা জীৱনৰ পত্নী দিশামণিয়ে মনত দুখ কৰি চিন্তা কৰি থাকে। আজি যদি মোৰ ছোৱালী এজনী থাকিলে হয় আৰু যে কিমান ভাল লাগিলে হয় এই পৰিৱেশটো, এনেকৈয়ে ভাবি দুখ কৰে। যদিও আকৌ মনত শান্তি লয়, এনেকৈ দুজন ল'ৰা দুজনী বোৱাৰী, মোৰ আধৰুৱা সপোনবোৰ বোৱাৰী দুজনীয়ে পূৰ্ণ কৰিব, মোক মা বুলি মাতি আৰু মই মা হৈয়ে সিহঁতক আনিম আদৰি। নতুনেৰে ঘৰখনি সজাবৰ সপোন আজি তুমি। আৰু এনেকৈয়ে 20 বছৰ পাৰ হ'ল। দেউতাকৰ বয়স, মানে জীৱন কলিতাৰ বয়স 56 বছৰ হ'ল আৰু বয়সৰ লগতে তেখেতৰ বাঢ়িল হাই প্ৰেছাৰ আৰু চুগাৰ। মাকৰ বয়স তেতিয়া 52 বছৰ। অকলে অকলে ঘৰ চলাই তেখেতেও ভাগৰুৱা হৈছে। আনফালে বিক্ৰম আৰু অৰ্ণৱ দুয়োজনে সম্পূৰ্ণ ডেকা, 28 বছৰ বিক্ৰমৰ আৰু 25 বছৰ অৰ্ণৱৰ। ভাল ভাল ডিগ্ৰী লৈ নিজাববীয়া চাকৰি আৰু গাঁৱত থাকি ভাল নালাগে বাবে চহৰত সিহঁতৰ ভাড়া ঘৰ। মাক দেউতাকক পিছে বহুত ভাল পায় সিহঁতে, সেইকাৰণে কাম কৰা মানুহ এজনী ৰাখি থৈছে আলপৈচান ধৰাকৈ ঘৰৰ। দেউতাকে চাকৰি এৰি দিলে যিহেতু ল'ৰা দুজনে চাকৰি কৰে, তাতে আৰু দেহত বেমাৰে লগ দিছে। কিছুদিন পিছতে বিক্ৰমে এজনী ছোৱালী নিজেই পচন্দ কৰি মাক দেউতাকক ক'লে, তাই মাক নোহোৱা ছোৱালী দেউতা, তাতে আৰু দেউতাকে বেলেগ এজনী মহিলা বিয়া পাতি ছোৱালীজনীক অকলে ৰাখিছে, মই সেইটো পচন্দ কৰা নাই, কাৰণ মই তাইক বহুত ভাল পাওঁ আৰু আমাৰ মাও ঘৰত অকলে থাকে, মোৰো বয়স হৈছে নহয় দেউতা, আমাৰ বিয়াৰ কথা পাতিলে মোৰ ভাল লাগিব। অলপ লাজ লাজকৈ বিক্ৰমে নিজৰ মনৰ কথা মাক আৰু দেউতাকক কৈ দিলে। কথাখিনি শুনি বিক্ৰমৰ মাকে বৰ ভাল পালে আৰু মনতে ভাবিলে, তাইৰ মাক নাই যদি ময়েই তাইক মোৰ ছোৱালীৰ মৰ্যাদা দিম আৰু মোৰ সপোনবোৰ এনেকৈয়ে পূৰ্ণ হ'ব। এনেকৈ কথা আগবাঢ়ি গৈ বিয়াখন হৈয়ে গ'ল। আৰু জীৱনৰ চাৰিজনীয়া পৰিয়ালত ডাঙৰ বোৱাৰী 5 নম্বৰ সদস্য হিচাপে প্ৰৱেশ কৰিলে। সকলোবোৰে এতিয়া গাঁৱৰ ঘৰতে থাকিব ল'লে।
পুনৰ জীপাল হল জীৱনৰ ঘৰৰ পৰিৱেশ। পিছে অৰ্ণৱে ঘৰত কবলৈহে সাহস কৰা নাই তাৰ ছয় বছৰীয়া লাভ ষ্টৰী। ছোৱালীজনী মডেলিং আৰু সি তাইৰ প্ৰেমত মজনু। দেউতাকৰ লগত অৱশ্যে অৰ্ণৱ অলপ খোলামেলা আছিল, মানে ভাল আছিল। কৈ দিও নিদিও কৈ অকলে এদিন দেউতাকক মৰ্ণিং ৱাক কৰাবলৈ নি কথাষাৰ কৈয়ে দিলে। অ' দেউতা, এই দাদাইটো বিয়া পাতিলেই, মোৰ কথা কিবা ভাবিছনে নাই? দেউতাকে হাঁহি মাৰি ক'লে, তোমাৰ কথা ভাবিবলৈ নাই বোপাই, মই আগতেই ঠিক কৰি থৈছোঁ আমাৰ ঘৰৰ সৰু বোৱাৰী। অৰ্ণৱে অলপ আচৰিত হ'ল কথাষাৰ শুনি, কাৰণ সি ক'ব বিচাৰিছিলে কিবা বেলেগ আৰু দেউতাকে ওলোটাই কিবা বেলেগহে ক'লে। অলপ আচৰিত হৈ অৰ্ণৱে ক'লে, কি কোৱা দেউতা, মোৰ বিয়া তুমি মোক নুসুধাকৈ ঠিক কৰিছা? অলপ খংটো বেছিকৈ কৰিলে অৰ্ণৱে দেউতাকক, আৰু দেউতাকেও সেই খংখিনি অলপ পজিটিভলি লৈ উত্তৰ দিলে পুতেকক, মানে অৰ্ণৱক। তুমি ইমান আচৰিত হোৱাৰ কথা নাই, জানিতো লোৱা সেইজনী কোন, যিজনী মোৰ সৰু বোৱাৰী হ'ব। আৰু মই কথা দি দিছোঁ দেই পাৰ্থ, পাৰ্থ মোৰ কিন্তু সৰুকালৰ বন্ধু, তাৰ একমাত্ৰ ছোৱালী ঋতুস্মিতাৰ লগত তোমাৰ বিয়া কনফাৰ্ম। আৰু চিন্তা নকৰিবা, তাই তোমাৰ সৰুকালৰ বান্ধৱীও, তোমালোকে এজনে আনজনক ভালদৰে বুজি পাবা। অৰ্ণৱে আকৌ খঙত, দেউতা তাই মোক দাদা বুলি মাতে আৰু মই তাইক কেতিয়াও ভনীৰ বাহিৰে আন বেলেগ চকুৰে চোৱাই নাই, আৰু তুমি তাইক মোৰ অৰ্ধাংগিনী কৰাৰ প্ৰতিশ্ৰুতি দি আহিছা? বহুত খং দেখুৱাই অৰ্ণৱ তাৰ পৰা গুচি গ'ল। দেউতাকেও আচৰিত হৈ অৰ্ণৱৰ কথাবোৰৰ উত্তৰ দিব নোৱাৰি চকু তলতলীয়া কৰি একে ঠাইতে ৰৈ থাকিল। দেউতাকে লগৰ বন্ধুজনক দিয়া প্ৰতিশ্ৰুতিৰ বিষয়ে কিন্তু অৰ্ণৱৰ মাকক জনোৱাই নাছিল। এইটো গোপনীয় তথ্য আছিল তাৰ আৰু তাৰ বন্ধুৰ মাজত। অৰ্ণৱে বহুত বেজাৰ মনে ঘৰৰ পৰা ওলাই গৈ বাহিৰত বিয়া পাতি বাহিৰতে নিগাজিকৈ থকাৰ সিদ্ধান্ত মনত লৈ বেগত তাৰ নিজৰ ৰুমত কাপোৰ জাপি আছিল। এনেতে মাকৰ মাত শুনিলে, মা হ'বলৈ ওলোৱা ডাঙৰ বোৱাৰীজনীক কিবা কৈ আছিল। তোমাৰ দৰে পবিত্ৰ মনৰ ছোৱালী এজনী পালে অৰ্ণৱৰ বিয়াখনো পাতিব লাগিব, আমিনো আৰু কিমান দিন জীয়াই থাকিম, নাতিপতিৰ লগত খেল ধেমালি কৰি বিদায় ল'বৰ মন। কথাষাৰ শুনিয়ে লগে লগে ডাঙৰ বোৱাৰীজনীয়ে মুখত হাতখন দি ফুচফুচাই লাজ লাজকৈ হাঁহি দিলে। এইফালে অৰ্ণৱ এনেই খঙত আছিল, মাকৰ ইচ্ছা শুনি সি আৰু ৰৈ নাথাকিলে, জোৰকৈ কৈয়ে দিলে, নাতি নহয়, তহঁতৰ মাটি এৰি যাব ওলাইছো, জন্ম দিলা বুলিয়েই কেনে ছোৱালী বিয়া পাতিম, কাক বিয়া পাতিম, সকলো কি তহঁতে ডিচাইড কৰিবি? আজিৰ পৃথিৱীত মোক কি মূৰ্খ পাইছ? ডাঙৰজনী অনাৰ সময়তো তহঁতৰ এনেকুৱা ইচ্ছা নাছিল, মোৰ সময়তহে ইচ্ছাবোৰ জাগি উঠিছে ন, খেলি যাক মোৰ লগত, কিন্তু মোৰ ভাল পোৱাৰ লগত মই খেলিব নোৱাৰোঁ। এই বুলি অৰ্ণৱ পিঠিত বেগ লৈ চকু ৰঙা কৰি ওলাই গ'ল তাৰ ৰুমৰ পৰা। চোতালত দেউতাকে তাৰ কথা শুনি আছিল, আৰু বিক্ৰমে মৰ্ণিং ৱাক কৰি আহি বাহিৰৰ দমকলৰ কাষত ৰদ পুৱাই পুৱাই ব্ৰাছ কৰি আছিল। দেউতাকক নচোৱাকৈ অৰ্ণৱে যেতিয়া গতি ল'লে ৰাস্তাৰ ফালে, দেউতাকে তাক হাতত ধৰি টানি ৰাখি কিবা এটা ক'বলৈ চেষ্টা কৰিছিল। অৰ্ণৱ আৰু অৰ্ণৱে তাৰ খং দেউতাকৰ ওপৰত দেখুৱাই হাতখন খুব জোৰকৈ আঁতৰাই দি আগলৈ খোজ ল'লে। অৰ্ণৱ, বাবা বাবা শুনাচোন, অৰ্ণৱ! দেউতাকৰ যেন হৃদয়খন ভাঙি গ'ল, যেন হাতত ধৰি খোজ কাঢ়িবলৈ শিকোৱা কলিজাৰ টুকুৰাটোৱে হাতখন ভাঙি থৈয়েই গ'ল। অৰ্ণৱ বাবা, যেন জীৱনৰ আচল সম্পত্তি তাৰ মৰমৰ সন্তানটোৱে দেউতা বলা সম্পৰ্কটোৰ সেই সাহসী জেওৰাখন ভাঙি চিৰদিনলৈ গুচিয়েই গ'ল। ইমানখিনি চিন্তা, হঠাতে প্ৰেছাৰ উঠি ঠপকৈ মাটিতে পৰি থাকিল জীৱন, মানে অৰ্ণৱৰ দেউতাক। পিছফালে ঘূৰি নেচাওঁ বুলি ভবা অৰ্ণৱ ৰৈ গ'ল আৰু ভাবিলে, দেউতাৰ মাত কিয় বন্ধ হ'ল, কিহৰ শব্দ উঠিলে এইটো পিছফালে, দেউতাই কিবা মোক ক'ব বিচাৰিছিল নেকি,
এইবুলি পিছলৈ ঘূৰি চালে। যেন হঠাতে এন্ধাৰ হৈ গ'ল তাৰ চকুৰে দেখা পৰিৱেশটো। 11,000 ভল্টৰ বিজুলীয়ে যেন তাৰ বুকুত খুন্দা মাৰি দিলে। পিঠিৰ বেগখন ঠাইতে পেলাই পৰি থকা দেউতাকৰ ওচৰলৈ দৌৰি গ'ল আৰু যিমান শক্তি, যিমান মৰম, যিমান অনুভূতি আছিল তাৰ দেহত, সকলো শক্তি প্ৰয়োগ কৰি জোৰকৈ চিঞৰি উঠিল দেউতা বুলি। তাৰ চিঞৰত ঘৰৰ সকলোৱে ওলাই আহি দেখিলে জীৱন মাটিত পৰি আছে আৰু অৰ্ণৱ কান্দি কান্দি দেউতাকৰ বুকুত হাতখনেৰে হেঁচি আছে উশাহটো ঘূৰাই আনিবলৈ আৰু কৈ আছে, মই তোমাৰ মতে চলিম দেউতা, মই তোমাৰ কথা ৰাখিম দেউতা, মাত্ৰ এবাৰ উশাহটো ঘূৰাই দে অ' দেউতা, এবাৰ উশাহটো ঘূৰাই দে না অ' দেউতা। আনফালে মুখৰ পৰা ব্ৰাছডাল দলিয়াই বিক্ৰম দৌৰি আহি গাড়ীখন লৈ দেউতাকক হস্পিটেলত লৈ গ'ল। গাড়ীৰ ভিতৰতো অৰ্ণৱে দেউতাকৰ বুকুত হাতখন থৈ কৈ আছে, উশাহ ল' দেউতা, অ' দেউতা, দেউতা উশাহ ল' না। একেৰাহে এই কথাখিনি কৈ অৰ্ণৱ দেউতাকৰ ওচৰত কান্দি আছে। সঠিক সময়ত হস্পিটেল পোৱাৰ বাবে দেউতাক মৃত্যুৰ মুখৰ পৰা বাচিল। চকু খুলিয়েই দেউতাকক মানে জীৱনক অৰ্ণৱক লাগে থকভকীয়া মাতেৰে তেখেতে কয়, অৰ্ণৱ বাবা অৰ্ণৱ। তেতিয়া অৰ্ণৱে ক'লে হাতত হাত ধৰি মৰমতে দেউতাকক, দেউতা মই তোমাৰ কাষতে আছোঁ দেউতা, আৰু সদায় থাকিম, তুমি মোক যি কোৱা মই তাকেই মানিম দেউতা। ল'ৰাৰ মৰম দেখি জীৱনৰ চকুপানী নিগৰি আহিল আৰু এনেকৈ ক'লে, সৰুতে যিটো বস্তু আঙুলিয়াই দিছিলা মই তাকেই আনি দিছিলোঁ বাপাই, কিন্তু এতিয়া যে ডাঙৰ হ'লা মই তোমাৰ মনৰ কথা বুজিবই নোৱাৰিলোঁ। ঠিক আছে বাৰু, তোমাৰ কথা ৰাখিম, মই পাৰ্থক বুজাম বাৰু, সি মোৰ বাল্যবন্ধু নহয়, সি বুজিব, নবুজিলে মই তাক ক্ষমা খুজিম, তথাপি তোমাৰ মনৰ কথা ৰাখিম। দেউতাই অভিমানেৰে পুনৰ ক'লে, এতিয়া কৈ দিয়া আমাক সৰু বোৱাৰীজনীৰ নাম আৰু তেওঁক কৈ দিয়া আমি সাজু বুলি। সকলোবোৰে মনতে হাঁহি দিলে। পুনৰ জীপাল হ'ল সেই হস্পিটেলৰ পৰিৱেশ। এইফালে ঘৰলৈ উভতি আহি বিয়াও পাতিল ধুমধামেৰে। ৰ'ব ৰ'ব, বিয়া খাই ঘৰলৈ নাযাব আপোনালোকে, কাহিনীৰ ক্লাইমেক্স এতিয়াহে আৰম্ভ হ'ব। আৰম্ভ হ'ব জীৱনৰ ঘৰৰ ছয়জন মানুহৰ ছয়টা বেলেগ বেলেগ মনোভাৱ। যিয়ে নহওক, কি হ'ব পাৰে এই কাহিনীৰ শেষ পিছলৈ জানিবলৈ অপেক্ষা কৰক সুমন কলিতাদেৱৰ এটা গাঁৱলীয়া পৰিয়ালৰ দ্বিতীয় খণ্ড। মই জেকজান আৰ জে সৰুপেটা আৰ জে ষ্টুডিঅ'ৰ পৰা ধন্যবাদ, টেক কেয়াৰ।